দৰা হৈ উলাইছে দীপাংকৰ নাথ। গুৱাহাটীৰ উজান বজাৰ নিবাসী ডক্টৰ ৰূপা হাজৰিকাৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব আছুৰ সদ্য ত্যাগী দীপাংকৰ নাথ। দীৰ্ঘদিনীয়া প্ৰেমৰ অন্তত সোমনাথ মন্দিৰত বিবাহ পাশত আবদ্ধ হ'ব দুয়ো। বৰ্তমান আমি দেখুৱাইছো যে আন এক ৰূপত বড়ো অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথ, প্ৰাক্তন সভাপতি দীপাংকৰ নাথ দৰা হৈ এক নতুন ৰূপত দীপাংকৰ নাথ গুৱাহাটীৰ উজান বজাৰ নিবাসী ডক্টৰ ৰূপা হাজৰিকাৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব আছুৰ সদ্যত্যাগী দীপাংকৰ নাথ। দীৰ্ঘদিনীয়া প্ৰেমৰ অন্তত সোমনাথ মন্দিৰত একে বিবাহ পাশত তেওঁ আবদ্ধ হ'বলৈ ওলাইছে। জীৱনৰ আৰম্ভণি কৰিবলৈ ওলাইছে আছুৰ সদ্যত্যাগী এগৰাকী সভাপতিয়ে দীপাংকৰ নাথ এক অন্য ৰূপ আৰু আজি উজান বজাৰৰ নিবাসী ডক্টৰ ৰূপা হাজৰিকাৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ব দীপাংকৰ নাথ। দীৰ্ঘদিনীয়া প্ৰেমৰ অন্ত সোমনাথ মন্দিৰত আজি বিবাহ পাশত আবদ্ধ হ'ব দুয়োগৰাকী। মুখতে মুখৰ হাঁহিনে এয়া আছো সদ্যত্যাগী সভাপতি দীপাংকৰ নাথ। আৰু ইতিমধ্যে আমি জনাওঁ যে কিছুদিন পূৰ্বে তেওঁ আছুৰ সভাপতি পদ ত্যাগ কৰিছে আৰু নিজৰ একান্ত ব্যক্তিগত কাৰণ বুলি তেওঁ জনাইছিল সংবাদ মাধ্যমৰ জৰিয়তে। ঘৰুৱা সমস্যাৰ বাবে তেওঁ এই সিদ্ধান্ত লোৱাৰ কথা অৱগত কৰিছে। দীপাংকৰ নাথ আজি সোমনাথ মন্দিৰত বিবাহ পাশত আবদ্ধ হ'ব তেওঁৰ দীৰ্ঘদিনীয়া প্ৰেয়সী ডক্টৰ ৰূপা হাজৰিকাৰ সৈতে। দুয়োগৰাকীলৈ আন্তৰিক শুভকামনা, তেওঁলোকৰ অসংখ্য অনুৰাগীৰ শুভাকাংক্ষী। আৰু নিউজ এদিনৰ তৰফৰ আমি জনাইছোঁ অনেক শুভকামনা। আইডা আইডা।